চকৰি মনাই ঘূৰে অ বিৰাট দিন ৰাতি কৰে সৃষ্টি নকৰে বিশ্ৰাম কালৰ সোঁতত জীৱই কৰে অহা যোৱা সংসাৰ ৰংগমঞ্চ বনাই নয়ন ভৰি নয়ন ভৰি আমি সকলোৱে জানো এই সংসাৰখন এখন ৰংগমঞ্চ আমি দুদিনৰ কাৰণে ভাও দিবলৈ আহিছোঁ অৰ্থাৎ এই ভাও দিবলৈ আহোঁতে আমাক বহুতো সম্পদ লাগে যেনে অন্ন বস্ত্ৰ বাসস্থান নহয়নে এইখিনি আমাক লাগে কিন্তু আজিকালি অলপমান বেছি লাগে আগতে চলি গৈছিলে কিন্তু আজিকালি বেছি লাগে আগতে চাইকেলখনতে হৈছিলে এতিয়া চাইকেল নহ'ব আগতে টকৌ পাতৰ ঘৰত এই হৰেণ খেৰৰ ঘৰৰ তলত আছিলোঁ এতিয়া নহ'ব এতিয়া RCC ঘৰ লাগিবই গাড়ী লাগিবই সমস্যা গতিকে আমি পাওঁ যে কি নহওক এইখিনিনো ক'ত পাইছোঁ হেৰা এই ধন এইজন ঐশ্বৰ্য বিভূতি যাৰ তোমাৰ আমাৰ বুলি ভাবিবৰ কাৰো নাই অধিকাৰ কোটি কোটি ব্ৰহ্মাণ্ডৰ হৰি অধিকাৰী তেওঁৰেই বস্তু আমাক দিছে আকৌ নিব চাউণ্ড এটা কম হৈছে এটাহে বাজিছে নহয় জানো আৰু এটা বাজিব লাগিব হেৰা ৰাম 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 দুদিনৰ জিৰণিৰ বাবে কতনো সম্পত্তি লাগে যত হয় তত মানে জোৰাকে নমৰে জোৰা মৰিছে নি তোমালোকৰ মৰিব এৱা ল'ৰা হয় নহয় জানো কিন্তু আমাৰ জোৰা নমৰে আমাৰ কি হয় দৃষ্টিৰ কোপত পৰি আনিলে মাতি ইন্দ্ৰিয় গোপুতে পাই সোপা যিমানেই হয় ধন সিমানেই বাঢ়ে মন নপৰে নপৰে উৰ মনৰ কামনা মায়াৰ পাখত পৰি কত খাওঁ হাবা ধৰি মিছাতে ভুঞ্জিছোঁ আমি গতিকে এনেধৰণে থকা চকলি যান্ত্ৰণা ভুঞ্জি হ'লেও জীৱনটো পাৰ কৰিব লাগিব বাৰু যেই নহওক পৃথিৱীলৈ সকলোৱে নিজৰ নিজৰ কাৰণে আহে আৰু কাম বন কৰি গুচি যায় কিন্তু মই কেলৈ আহিছিলোঁ কৈ দিছোঁ আহিছিলোঁ মায়া বজাৰলৈ ভাল বস্তু কিনি খাবলৈ সঁচানে বান্ধৈ ভাল বস্তু মানে মোহন ভোগ নহয় জানো ভাল বস্তু কিনা নহ'ল মায়াকেহে কিনা হ'ল মন ভাৱনা কেনিবাদি গ'ল মন ভাৱনা কেনিবাদি আহিছিলোঁ মায়া বজাৰলৈ ভাল বস্তু কিনি খাবলৈ ভাল বস্তু কিনা নহ'ল মায়াকে কিনা হ'ল মন ভাৱনা কেনিবাদি
বস্তু কিনা নহ'ল মায়া কিনা হ'ল মন ভাৱনা এৰি বাদি গ'ল মন ভাৱনা কেৰি বাদি গ'ল। ৰাম ৰাম আহিছিলোঁ মায়া বজাৰলৈ, ভাল বস্তু কিনি খাবলৈ, ভাল বস্তু কিনা নহ'ল মায়াহে কিনা হ'ল, মন ভাৱনা কেনি বাদি গ'ল, মন ভাৱনা কেনি বাদি গ'ল। চাপৰি চাপৰি ৰাম ৰাম লৈ মই আহিলোঁ মানৱী জনম লৈ নবী জনম লৈ নজিলোঁ গোবিন্দৰ পাৱে মুখখন থাকোঁতে নললোঁ হৰি নাম কেলৈ জনম দিলে পাৱে, কেলৈ জনম দিলে আহিছিলোঁ মায়া বজাৰলৈ, ভাল বস্তু কিনি খাবলৈ, ভাল বস্তু কিনা নহ'ল মায়াহে কিনা হ'ল, মন ভাৱনা কেনি বাদি গ'ল, মন ভাৱনা কেনি বাদি গ'ল। ৰাম ৰাম। আচলতে সময়ৰ প্ৰতি লক্ষ্য ৰাখি মই চমুকৈ গাব বিচাৰিছোঁ হয় হয় হে ৰাম হে ৰাম অ এদিন দুদিন কৰি ৰাম ৰাম বয়স যায় মোৰ পাগৰি বল শক্তি এদিন মেলানি মাগিব হয় হয় ঐশ্বৰ্য বিভূতি হ'ব খোলা কটি পাপে খুলি খুলি মুঠতে ভয় এটা লাগি আছে বৃদ্ধকালত যাতে আলৈ ঠানি নহওঁ সেইটোকে ভয় লাগিছে এই কেনেকুৱা ভয় মই কৰি দিছোঁ হে ৰাম ৰাম অন্তিম হয় জাত পৰি থাকিবুকে অ ভাৰ্যা পুত্ৰ কন্যাই মোক জানো চা উভতি নাচা হে ৰাম মল্ল মূত্ৰ লাগি দেহাই বিভৎ স্বৰূপ ল'ব ও নাতি পুতি গণে দেখি ফেকা যাতে নাতি পুতিয়ে কেতিয়াও নকয় বুঢ়াটো নমৰে কেলে বুলি যাতে নকওক তাৰে উপায় এটা চিন্তা কৰি নিজকে উপদেশ দিছোঁ গুৰু পদে ধৰ মনাই হৰি পদে ধৰ গুৰু পদে ধৰ মনাই হৰি পদে ধৰ ও জীৱ শ্ৰেষ্ঠ নৰ তই মিছাতে ন মৰমনাই মিছাতে গুৰু পদে ধৰ মনাই হৰি পদে ধৰ গুৰু পদে ধৰ মনাই হৰি পদে ধৰ মৰমনাই মিছাতে মিছাতে গুৰু পদে ধৰ মনাই হৰি পদে ধৰ গুৰু পদে ধৰ মনাই হৰি পদে ধৰ জীৱ শ্ৰেষ্ঠ নৰ তই মিছাতে মৰমনাই মিছাতে মিছাতে ৰাম ৰাম আহিছোঁ যেতিয়া যাবই লাগিব নহয় জানো চিৰন্তন সত্য যে কি নহওক হে ৰাম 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 ৰাম
শুনি উক সৰ্বজন যুগুতি বচন কৃষ্ণ হাঁহি কান্দোনেৰে ভৰা মনুষ্যৰ জীৱন সজ কৰ্মৰ চন্দুক সাজি থবা হাঁচি ধন পুণ্যৰ বলে ভৱিষ্যতে হবা মহা মুঠতে জন্ম মৃত্যু বিবাহ এয়া চলি থাকিব চন্দ্ৰ সূৰ্য ওলাই থাকিব ঘামি থাকিব পিচি থাকিব তাক কোনেও বাধা দিব নোৱাৰে যেনে হে ৰাম মৰণক বাধা দিব সাধ্য আছে কাৰ ভুল বুলি নাভাবিবা নিয়তিৰ বিচাৰ কপালৰ ভাগ্যৰেখা বিধাতাই অকা কোনে জানে কোনদিনা ৰৈ যাব মোৰ জীৱন মহাভাৰতৰ যুদ্ধত কৰ্ণৰ ৰথৰ চকা যেনেকৈ মেদিনীয়ে গ্ৰাস কৰিছিলে আমাৰ এই জীৱন ৰথৰ চকা কোনে গ্ৰাস কৰিব কালে কৰিব যে কালে কেনেকৈ কৰিব কৈছোঁ কালৰ যি ৰণি নাই মৃত্যুৱে আছে চাই পৃথিৱীৰ বিধানে ভাই মিলিব মৰ ছিগি যাব মোহজৰি প্ৰাণ যাব দেহা চাৰি দুদিনৰ কাৰণে মাথো ভাৰ যা পুত্ৰ যদি দুদিনৰ কাৰণে বুলি ভবা যায় সংসাৰ নকৰিবা দেই শুন এতিয়াই কৈ দিছোঁ বাৰু যেই নহওক সংসাৰখন এনেকুৱা সংসাৰ অনিত্য সংসাৰ ভাবি জানো পাবা পাৰ জীৱন মৰণৰ খেলা অ মনাই জীৱন মৰণৰ খেলা ভাবি জানো পাবা পাৰ জীৱন মৰণৰ খেলা অনিত্য সংসাৰ ভাবি জানো পাবা পাৰ জীৱন মৰণৰ খেলা অ মনাই জীৱন মৰণৰ খেলা ভাবি জানো পাবা পাৰ জীৱন মৰণৰ খেলা অ মনাই জীৱন মৰণৰ খেলা জীৱন মৰণৰ খেলা চলি থাকিব ঘামি থাকিব পিচি থাকিব আজি বিদেহী আত্মাৰ সদ্গতিৰ কাৰণে পৰম ব্ৰহ্ম ভগৱন্তৰ গুণনাম লৈছোঁ গতিকে এতিয়া আকৌ একেলগে ল'ম ৰাম বোল হৰি বোল